নমস্কাৰ, টাইমছ গধূলিক সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই পুলক নাথ। আপুনি চাই আছে দিনটোৰ বিশেষ খবৰ। একেদিনাই এক নহয়, দুই নহয়, তিনিটাকৈ সন্তানৰ মাতৃ হ'ল এগৰাকী 23 বছৰীয়া মহিলা। ভগৱানৰ এই অদ্ভুত সৃষ্টি অৰুণাচলত। সোমবাৰে পূব অৰুণাচল প্ৰদেশৰ চাংলাং জিলাৰ ধৰমপুৰ দুই গাঁৱত 23 বছৰীয়া এগৰাকী মহিলাই ঘৰতে 3টাকৈ সন্তান একেদিনাই জন্ম দিলে। ৰবিনা চাৰ্ক মা নামৰ মহিলাগৰাকীয়ে সোমবাৰে পুৱা 3:30 বজাতেই ঘৰতেই স্বাভাৱিকভাৱেই সন্তান 3টাৰ জন্ম দিছে। অতিকৈ মৰ্মাহত আৰু অদ্ভুত নজিৰবিহীন ঘটনা ঘটে ফিলিপাইনত। যোৱা সোমবাৰে এই ঘটনা সংঘটিত হয়। এজন আৰক্ষী বিষয়া লিউটেনেণ্ট চিটিজেন ব্লকৰ মৃত্যু ঘটে কুকুৰা যুঁজত কুকুৰাৰ দ্বাৰা। পিছে কেনেকৈ? আইন বিৰোধী কুকুৰা যুঁজৰ অনুসন্ধান কৰিবলৈ গৈ তেওঁ এটা কুকুৰা তুলি লয়। কুকুৰাটোৰ ঠেঙত খেলৰ ন নিয়ম অনুসৰি ব্লেড লগোৱা আছিল। কুকুৰাটো তুলি লওঁতেই সেই ব্লেডখনেৰেই বিষয়াজনৰ উৰুত বেয়াকৈ আঘাত পায়। আঘাত ইমানেই ভয়ানক আছিল যে বিষয়াজনৰ উৰুৱেদি ওলোৱা তেজ বন্ধ হোৱা নাছিল আৰু শেষত তেওঁ কৰুণ মৃত্যুক সাৱটিব লগা হ'ল। আপোনাৰ অন্তৰত বিশেষভাৱে গধুৰ ভাৱ জন্ম দিব পৰা এক উত্তেজনাপূৰ্ণ খবৰ। অসম মাতৃয়ে বেদনাৰ বিষত আকৌ কেঁকাব লগা হ'ল। খবৰ অনুসৰি নেশ্যনেল চেম্পিয়ন এগেইনষ্ট টৰ্টিঅ'ৰে দেশখনৰ বিগত 20 বছৰ কেন্দ্ৰীয় সেনাৰ দ্বাৰা ধৰ্ষণ আৰু অন্যান্য প্ৰকাৰৰ যৌন নিৰ্যাতনৰ বলি হোৱা 114টা কেছেৰে 11খন ৰাজ্যৰ তালিকা প্ৰস্তুত কৰিছে। পৰিতাপৰ কথা যে তালিকাখনত অসমৰ নাম আছে শীৰ্ষস্থানত। অৰ্থাৎ অসমতেই আটাইতকৈ বেছি যৌন নিৰ্যাতনৰ ঘটনা হৈছে। মুঠ নিৰ্যাতনৰ সংখ্যা 21টা। মিজোৰাম আৰু অসমৰ সীমা বিবাদৰ অন্ত পেলাবলৈ চৰকাৰে যৎপৰোনাস্তি চেষ্টা চলাইছে। বিবাদ তীব্ৰতৰ হৈ গৈ থকাৰ সময়তেই অসমে দিলে উপযুক্ত শিক্ষা। সীমাত মিজোৰামৰ বৃহৎ সুৰক্ষা বাহিনীৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ সময়তেই অসমেও বহুৱালে শিবিৰ। অসমৰ অৱস্থাক লৈ অলপ সকাহ যেন অনুভৱ হৈছে। দিল্লীত মৃত্যুৰ হাৰ 1.68%, কিন্তু অসমত মৃত্যুৰ হাৰ বৰ্তমান 0.45% মাত্ৰ। যোৱা শনিবাৰলৈকে অসমত আৰোগ্যৰ সংখ্যা হৈছে 95%। ধৰুৱাৰ সুখ নাই, কিন্তু ধাৰে যেতিয়া তীব্ৰ গতিত দৌৰে তেতিয়াই দিয়ে মানুহক চৰম হতাশা আৰু মানুহৰ জীৱনৰ প্ৰতি থকা মোহ 0% কৰে। অৰ্থাৎ মানুহে আত্মহত্যা কৰে। তেনে এক শিহৰণকাৰী ঘটনা ঘটিল কোকৰাঝাৰত। কোকৰাঝাৰৰ 45 বছৰীয়া নিৰ্মল পালে কুকিং গেছ ছাব এজেঞ্চি এটা চলাবলৈ বেংকৰ পৰা ঋণ লৈছিল। ঋণ পৰিশোধ কৰিব নোৱাৰি তেওঁৰ লগতে পত্নী আৰু 3টা সন্তানেও আত্মহত্যাৰ পথ বাছি লৈছে। কোকৰাঝাৰতে পুনৰ শনিবাৰে নিশা এক শিহৰণকাৰী ঘটনা সংঘটিত হয়। খুটাৰ পৰা গাঁৱত আৰক্ষীয়ে এজনে 45 বছৰীয়া মানুহক শিৰচ্ছেদ অৱস্থাত নিজ বাসগৃহত পায়। প্ৰাপ্ত তথ্য অনুসৰি দুজন অচিনাক্ত ব্যক্তিয়ে মানুহজনীক নিজ বাসগৃহতে আনি দমন কৰিছিল। এয়া আছিল দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজিলৈ বিদায় লৈছোঁ। টাইমছ গুৰি চাই থকাৰ বাবে ধন্যবাদ। পেজত যদি চাই আছে লাইক কৰিব নাপাহৰিব। বিদায় লৈছোঁ।